নমস্কাৰ ষ্টুডিঅত মই দীপানিতা এই মুহূৰ্তত অন্য এটা খবৰ লৈ আহিছো সমগ্ৰ ৰাজ্যৰ বিশেষকৈ নামনি অসমত পুনৰ ব্লেকমেনৰ সন্ত্ৰাস আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে ব্লেকমেনৰ উৰা বাতৰি আতংকিত হৈ পৰিছে ৰাইজ আৰু এই ব্লেকমেনৰ বাবে এইবাৰ বঙাইগাঁৱৰ কীৰ্তন পাৰাত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে এই মুহূৰ্তৰ এই খবৰ আমি জনাই আছো ঈশান নিউজৰ দৰ্শকসকলক আৰু ব্ৰেকিং নিউজ বঙাইগাঁও কীৰ্তন পাৰাত কলা মানুহৰ আতংক আৰু কীৰ্তন পাৰাৰ দ্বিতীয় খণ্ডত নিশা সন্দেহজনক কলা মানুহৰ শিশু অপহৰণৰ চেষ্টা চকেৰ আলী নামৰ লোকজনৰ শিশুক অপহৰণৰ চেষ্টা সন্দেহজনক লোকৰ চিঞৰ বাখৰ কৰাত দৌৰি পলায়ন কৰে লোকজনে খবৰ এই মুহূৰ্তত জনাই আছো শিশুৰ চিঞৰ বাখৰ তোলাই আহে পৰিয়ালৰ লগতে গাঁওবাসী আৰু তাৰপিছতে দেখিবলৈ পোৱা গৈছে কলা মানুহ বিচাৰি অভিযান চলাই যদিও বিচাৰি উলিয়াব নোৱাৰিলে সেই লোকজনক চকেৰালী ঘৰত ওচৰৰে জংঘলত লুকাই থাকি অপহৰণৰ পৰিকল্পনা সন্দেহ প্ৰকাশ কৰিছে স্থানীয় ৰাইজে খবৰ এই মুহূৰ্তত আমি জনাই আছো ঈশান নিউজৰ দৰ্শকসকলক এইবাৰ দেখিবলৈ পোৱা গৈছে বঙাইগাঁৱত এই ঘটনা সংঘটিত হৈছে বঙাইগাঁও কীৰ্তন পাৰাত কলা মানুহৰ আতংক নিশাৰ ভাগৰ এই দৃশ্যাংশ আমি দেখুৱাই আছো ঈশান নিউজৰ দৰ্শকসকলক কীৰ্তন পাৰাৰ দ্বিতীয় খণ্ডত নিশা সন্দেহজনক কলা মানুহৰ শিশু অপহৰণৰ চেষ্টা মন্তব্য আছে আমাৰ হাতত এই মন্তব্য আগবঢ়াইছো মানে ইয়াতে দিন হৈছে যে বঙাইগাঁও ডিষ্ট্ৰিকে মানে এই কালা মানুহবিলাক নামছে তে মানে আজকে আমাক বাড়িতে আহিছে মানে বাইশটা বাস্তি দিয়ে রামধনগড় থেকে বাইরে দুয়ারে সে বড় করে যাব ওই টাইমে মানে অগত দিনের সামনে মানে অগত দিন নিয়ে যাবো বলে দর্শন তারপরে মানে দুজন শিক্ষি দিছে শিক্ষি দেওয়ার পরে মানে দুটা বাক্সে পাট খেতে গেছে আৰু এয়া আছিল গাঁওবাসীৰ মন্তব্য যিহেতু এই ব্লেকমেনৰ যি উৰা বাতৰি তাৰ বাবে বিশেষকৈ নামনি অসমৰ বহুকেইখন গাঁও উল্লেখ কৰিব লাগিব প্ৰায়কেইখন গাঁৱতে নিশা হ'লে গাঁওবাসীয়ে পহৰা দিয়ে আৰু পহৰা দিয়াৰ মাজতে এই ঘটনা সংঘটিত হৈছে বঙাইগাঁও কীৰ্তন পাৰাত এই ঘটনা কীৰ্তন পাৰাৰ দ্বিতীয় খণ্ডত নিশা সন্দেহজনক কলা মানুহৰ শিশু অপহৰণৰ চেষ্টা চকেৰালীৰ শিশু চকেৰালী নামৰ এজন ব্যক্তিৰ শিশুক অপহৰণৰ চেষ্টা সন্দেহজনক লোকৰ অন্য এটা মন্তব্য আছে সেই মন্তব্য আগবঢ়াইছো বা ফেসবুক সংবাদ মাধ্যমৰ মাজেদি শুনা পাওঁ উৰা বাতৰি বহুতখিনি শুনা পাওঁ যে কলা মানুহ বা এনেকুৱা এনেকুৱা মানুহ ওলাইছে ল'ৰা সৰু বাচ্চা ল'ৰা ছোৱালীক উঠাই লৈ যায় সেই হিচাপত শুনা পাইছোঁ কিন্তু আজি আমাৰ এই সন্ধিয়া বাস্তৱ আমাৰ কীৰ্তন পাৰা অঞ্চলত বঙাইগাঁও ডিষ্ট্ৰিক্ট কীৰ্তন পাৰা অঞ্চলত আহি এনেকুৱা ঘটনা এটা হৈ গ'ল চকেত আলিৰ ল'ৰা এটা সৰু ছোৱালী এটাক এনেকৈ বাওঁফালেদি আহি সিহঁতে উঠাই লৈ যাব ধৰিছিল বাৰু শুনামতে ধৰাৰ পিছত চিঞৰ বাখৰ কৰাতে গাঁৱৰ বহুতো ৰাইজ বহুতো লাঠি টেঙা লৈ ওলাই আহিল ওলাই আহি পাতখেতৰ মাজেৰে সোমাইছে সোমোৱাৰ পিছত আৰু বহুত মানুহে চাৰিওপিনে ঘেৰাও দিছে কিন্তু নোৱাৰিলে আৰু এয়া আছিল মন্তব্য আমি জনাই আছো বঙাইগাঁৱত এই ঘটনা সংঘটিত হৈছে চিঞৰ বাখৰ কৰাৰ সময়তে গাঁওবাসী তথা পৰিয়ালৰ লোকে চিঞৰ বাখৰ কৰোঁতে পলায়ন কৰে সেই সন্দেহজনক লোকজন শিশুৰ চিঞৰ বাখৰ তোলাই আহে পৰিয়ালৰ লগতে গাঁৱৰ একাংশ ৰাইজ আৰু তাৰপিছতে জানিব পৰা গৈছে কলা মানুহ বিচাৰি অভিযান চলাইছিল যদিও বিচাৰি উলিয়াব নোৱাৰিলে সেই সন্দেহজনক লোকজনক আৰু তাৰপিছতে এই পৰিৱেশৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে নিশাৰ ভাগৰ দৃশ্যাংশ আমি দেখুৱাই আছো ঈশান নিউজৰ দৰ্শকসকলে চিনত প্ৰত্যক্ষ কৰিছে চকেৰালী ঘৰৰ ওচৰতে জংঘলতে থকাৰ সন্দেহ প্ৰকাশ কৰিছে আৰু এই ঘটনা সংঘটিত হৈছে বঙাইগাঁৱৰ কীৰ্তন পাৰাত কালি নিশাৰ ভাগত অন্য এটা বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ আমি বঙাইগাঁৱৰ অন্য এখন গাঁৱত এনেধৰণৰ ঘটনা সংঘটিত হৈছে সন্দেহজনক লোকক কৰায়ত্ত কৰিছিল ৰাইজে আৰু তাৰপিছতে কীৰ্তন পাৰাত বঙাইগাঁৱৰ কীৰ্তন পাৰাত এই ঘটনা সংঘটিত হৈছে